কথাৰ পাকত বান খাইছে নৰেন্দ্ৰ মোদী। নিজৰ কথাৰ বাবে প্ৰধানমন্ত্ৰী বিপদত পৰিছে। শেহতীয়া বিতৰ্কৰ কাৰণ হৈ পৰিছে মোদীৰ এটা অদ্ভুত দাবী। দেশে কাৰ্গিল যুদ্ধত বিজয় অৰ্জন কৰাৰ 25 বছৰৰ উপলক্ষত প্ৰধানমন্ত্ৰীয়ে বিশেষ তথ্য মুকলি কৰিছিল। তদনুসৰি কাৰ্গিল যুদ্ধৰ সময়ত মোদী আছিল বিজেপিৰ হিমাচল প্ৰদেশৰ তত্বাৱধায়ক। সেই সময়ত মোদীয়ে হিমাচলৰ পৰা সৈনিকৰ প্ৰয়োজনীয় সামগ্ৰীসহ কাৰ্গিললৈ যাত্ৰা কৰিছিল। যুদ্ধক্ষেত্ৰলৈ মোদী গৈছিল এখন হেলিকপ্টাৰত। বগা কুৰ্তা পায়জামা পিন্ধি কাৰ্গিলৰ 18,000 ফুট উচ্চতাত সৈনিকৰ শৱদেহৰ মাজত মোদী অৱস্থান কৰিছিল বুলিও তথ্য প্ৰকাশ কৰা হৈছে। টুইটাৰৰ মোদী আৰ্কাইভ নামৰ ভেৰিফাইড একাউণ্টৰ তথ্য অনুসৰি কাৰ্গিলৰ সৰ্বোচ্চ উচ্চতাত সৈন্যৰ কাষত থিয় হৈছিল মোদী। কিন্তু এই বিষয়ে ৰাজ ভাদৰী নামৰ এজন প্ৰাক্তন পাইলটে জবাবদিহি কৰিছে মোদীক। বায়ুসেনাৰ প্ৰাক্তন পাইলট ভাদৰীৰ মতে কাৰ্গিলত এখনো হেলিপেড নাই। গতিকে যুদ্ধৰ মাজতে মোদীৰ হেলিকপ্টাৰ কাৰ্গিলত নমাটো অবান্তৰ। তদুপৰি কাৰ্গিলৰ তললিং নামৰ পইণ্টৰ উচ্চতা হৈছে সৰ্বাধিক 16,800 ফুট। টাইগাৰ হিলৰ উচ্চতা আকৌ 16,600 ফুট। ইয়াতকৈ উচ্চ পইণ্ট কাৰ্গিল পাহাৰত নাই। সেয়ে মোদীয়ে কেনেকৈ 18,000 ফুট উচ্চতাত অৱতৰণ কৰিছিল বুলিও তেওঁ প্ৰশ্ন সুধিছে। ৰাজ ভদৰীৰ প্ৰশ্নে প্ৰমাণিত কৰিছে মোদীৰ মিথ্যাচাৰ। নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি।